সো তোমালোকৰ এনএমআৰৰ লাষ্ট টপিক, লাষ্ট টপিক মিনছ এইটো এইটো লাষ্ট টপিক আৰু ইয়াৰ এক্সাম্পল আছে বহুতবিলাক। সো ইয়াতে চোৱা তোমালোকৰ লাষ্ট টপিকটো কজিলৈকে গ'ল আগতে এনালাইচিছ অফ ওৱান ডাইমেনশ্যনেল প্ৰটন এনিমাৰ স্পেক্ট্ৰা। এই বস্তুবিলাকত তাতে তোমালোকে কিছুমান এক্সাম্পল পাইছা হয়নে, সেই এক্সাম্পলবিলাকৰ কি কৰিব লাগে, ষ্ট্ৰাকচাৰ উলিয়াব লাগে। এনএমআৰ ডাটা দিয়া থাকিব, এতিয়া তোমালোকে সেইটো জানিব লাগিলে ডাবল বন ইকুইভেলেণ্ট জানিব লাগিব। সো ডাবল বন ইকুইভেলেণ্ট ডি ডি ই কেনেকৈ উলিয়াই জানানে, এনেকৈ চি প্লাছ ওৱান, এই বস্তু তোমালোকে লিখি ল'বা, মোৰ হেৰিত লিখা নাই, কপিত লিখা নাই, ইয়াৰ পৰা লিখি ল'বা, চি প্লাছ ওৱান মাইনাছ এইচ প্লাছ এইচ টি ডিভাইডেড বাই টু প্লাছ এন বাই টু। অ'কে, যিকোনো এটা কম্পাউণ্ডত য'ত কাৰ্বন কি জানানে, চি মানে হৈছে নাম্বাৰ অফ কাৰ্বন এটমছ, অ'কে, এইচ মানে হৈছে নাম্বাৰ অফ হাইড্ৰজেন, হাইড্ৰজেন মানে হাইড্ৰজেন মানে কি, মনোভেলেণ্ট, হাইড্ৰজেন মিনচ মনোভেলেণ্ট, অ'কে। তাৰপিছত এইচ টি, এইচ টি মানে কি জানানে, নাম্বাৰ অফ হাইড্ৰজেন লাইক এটম বা হেটাৰো এটম, নাম্বাৰ অফ হেটাৰো এটম, হেটাৰো এটম বাট হাইড্ৰজেন লাইক, হাইড্ৰজেন লাইক মিনচ কি, মনোভেলেণ্ট, মনোভেলেণ্ট, অ'কে, মনোভেলেণ্ট। তাৰপিছত এন মানে হৈছে এটা কম্পাউণ্ড নাথাকিলে জিৰো হ'ব, আচ্ছা এক্সাম্পল দিলে বুজি যাবা, এন মানে হৈছে নাম্বাৰ অফ নাইট্ৰজেন, নাম্বাৰ অফ, নাম্বাৰ অফ মানে নাইট্ৰজেন নহয় একচুৱেলি, নাইট্ৰজেনৰ নিচিনা, ডেট মিনচ ট্ৰাইভেলেণ্ট, ট্ৰাইভেলেণ্ট এটমছ, অ'কে। তাৰপিছত সেইটো ফৰ্মুলাত ওলালে তোমালোকে, সেইটো ফৰ্মুলাত ওলালে তোমালোকে বুজিবা নাম্বাৰ অফ ট্ৰাইভেলেণ্ট এটমছ, অ'কে। সো এই ফৰ্মুলাটোত ওলালে কিমান ডাবল বন ইকুইভেলেণ্ট থাকে এইটো গম পাবা। সো এইখিনি তোমালোকে একদমেই ইম্পৰ্টেণ্ট, মোষ্ট ইম্পৰ্টেণ্ট পইণ্ট এইটো, এই বস্তুখিনি ইয়াৰ পৰা লিখি ল'বা। এতিয়া মই এটা বস্তু দিওঁ, অ'কে, ইয়াৰ পৰা লিখি ল'বা, ইয়াৰ লগতে ৰিলেটেড, অ'কে। সো এই বস্তু এনেকৈ লিখি ল'বা, ডাবল বন ইকুইভেলেণ্ট যদি প্ৰেজেণ্ট থাকে কি কি থাকিব পাৰে, ডাবল বন থাকিব পাৰে, মানে এক্সাম্পল দিলে বুজি পাবা কিন্তু এইখিনি লিখি ল'বা, ট্ৰিপল বন থাকিব পাৰে আৰু নাইবা ৰিং থাকিব পাৰে, অ'কে। তাৰমানে মই কি ক'ব খুজিছোঁ চোৱা, ছাপ'জ তুমি ডাবল বন ইকুইভেলেণ্ট ওৱান পাইছা, অ'কে, ডাবল বন ইকুইভেলেণ্ট এটা কম্পাউণ্ডত তুমি ফৰ্মুলা লগাই পেলাই আৰু ডাবল বন ইকুইভেলেণ্ট ছাপ'জ ওৱান পাইছা, তেতিয়াহ'লে কি কি পচিবিলিটি আছে জানানে, নাম্বাৰ ওৱান পচিবিলিটি আছে তোমাৰ হয়তো এটা ডাবল বন থাকিব, অ'কে, এটা ডাবল বন, ওৱান ডাবল বন ৰিপ্ৰেজেণ্ট ওৱান ডাবল বন ইকুইভেলেণ্ট, অ'কে, আৰু বাকী দুটা কি থাকিব, জিৰ', বাকী মানে ৰিং আৰু ট্ৰিপল বন নাথাকে। ছেকেণ্ড নাম্বাৰ পচিবিলিটি হৈছে ডাবল বন ইকুইভেলেণ্ট ওৱান হ'লে দেই, ছেকেণ্ড নাম্বাৰ পচিবিলিটি হৈছে ডাবল বন জিৰ' থাকিব, ট্ৰিপল বন জিৰ' থাকিব বাট ৰিং এটা থাকিব, অ'কে। তাৰমানে এটা ৰিঙেও এটা ডাবল বন ইকুইভেলেণ্ট বুজায়, এটা ৰিং, ৰিং এটা মানে ছাপ'জ তোমাৰ এইটো এটা ৰিং, এইটো এটা ৰিং, এইটো ৰিঙেও এটা ডাবল বন ইকুইভেলেণ্ট বুজাব, কিন্তু ট্ৰিপল বন, ট্ৰিপল বনে নুবুজায়, ট্ৰিপল বন মানে ট্ৰিপল বন এডালে সদায়, আচ্ছা দি আছোঁ, ছাপ'জ তোমাৰ ডাবল বন ইকুইভেলেণ্ট টু পাইছা, তোমাৰ পচিবিলিটি কি কি আছে চাবা, ডাবল বন এটা পালা, ট্ৰিপল বন জিৰ' আৰু ৰিং এটা পালা, হয়নে, যিহেতু এটা ৰিঙে এটা বুজায়, এটা ৰিঙে যিহেতু এটা বুজায় আৰু এটা ডাবল বনে এটা বুজায়, চ' ওৱান প্লাছ ওৱান টু। আৰু ছেকেণ্ড পচিবিলিটি কি আছে জানানে, এইটো জিৰ' হ'ব, এইটো ওৱান হ'ব, তাৰমানে ট্ৰিপল বন, এডাল ট্ৰিপল বনতে দুটা ডাবল বন ইকুইভেলেণ্ট বুজায়, অ'কে, বাকী জিৰ' আৰু কি হ'ব পাৰে পচিবিলিটি, আৰু কি হ'ব পাৰে, অঁ এই দুটা হ'ব পাৰে, অঁ আৰু এটা পচিবিলিটি আছে, এইটো যদি দুটা হয় ডাবল বন দুটা হ'ব পাৰে, এইটো জিৰ' হ'ব পাৰে, এইটো জিৰ' হ'ব পাৰে, আৰু এটা পচিবিলিটি আছে, এইটো জিৰ' হ'ব, এইটো জিৰ' হ'ব আৰু ৰিং দুটা হ'ব, অ'কে, সেই খুব ইম্পৰ্টেণ্ট আছিল। চ' এনেকৈ থ্ৰী হ'লেও তেনেকৈ উলিয়াব পাৰি, অ'কে, চ' এইখিনি লিখি ল'বা, এইখিনি লিখি ল'ব লাগিব তোমালোকে, চ' এনেকৈ চোৱা হয় আৰু, এইখিনি লিখি ল'ব লাগিব। নেক্সট, নেক্সট আৰু এটা বস্তু কওঁ, ত' এনেকৈ ওলায়, চ' ডাবল বন ইকুইভেলেণ্ট যদি তুমি গ্ৰেটাৰ দেন অৰ ইকুৱেল টু ফ'ৰ পোৱা তেতিয়াহ'লে কি ভাবিব পাৰি জানানে, মে বি, মে বি মানে ইন মোষ্ট কেচেছ আৰু, মে বি এৰোমেটিক ৰিং, কেনেকৈ হয় মই দেখাই দিম চাবা, মে বি এৰোমেটিক ৰিং, মে বি এৰোমেটিক ৰিং কেনেকৈ চাবা, ছাপ'জ তুমি ডাবল বন ইকুইভেলেণ্ট ফ'ৰ পাইছা, হয়নে,
aromatic ring মানে benzene ring এনেকুৱা মানে এটা তুমি ইয়াতে ক্যালকুলেট কৰি সোৱাছন ডাবল বন ইকুইভ্যালেন্ট 4 পোনা নাই সো ডাবল বন কেডাল আছে এডাল দুডাল তিনি ডাল কি তিনি ডাল কি ডাবল বন কার্বন সো সোৱা এডাল ডাবল বনতে 1 ডাবল বন ইকুইভ্যালেন্ট বুজা হয় না এডাল ডাবল বনতে এটা ডাবল বন ইকুইভ্যালেন্ট অলপ আগত যে সাতখন দিলো 100 তেনে না আৰু এটা কি পাইছা তুমি ৰিং প্লাস 1 ৰিং মানে আমাৰ তিনি ডাল ডাবল বন আৰু এটা ৰিং টোটেল কিমান হল 4 নহল So double bond equivalent, 4 by that case, suppose 5 paisa. Suppose to be 5 paisa double bond equivalent. Suppose to be double bond equivalent, 5 paisa. Take a key over there. Rather than 4 or the killing hit, so maybe aromatic ring of Katagol 4. A rata key ring or by the Takiba by a C double bond, C double bond winner. A redal bond key over outside the ring. And a quite buzzable 4, yet a 4 gold plus a double bond is so by the Takiba by a rata ring of Takiba by the Tinacar. Example দিলে বুঝি বাবা ওকে বাবা শুন কি মান ইন্টারেস্টিং হয় এটা আমার পর ফার্স্ট একটা एग्जांपल আছে একটু শুনা ইয়ারে কিন্তু মই হোমওয়ার্ক দিম দে সব বিলা করি নি দিউ কারণ তোমালোকৰ তাতে কপিটোত কৰাই আছে তোমালোকে খালি এটা কাম কৰিবা নিজে কৰিব ট্রাই কৰিবা কপিৰ পৰা চাব নালাগে আৰু কিবা বুজি নাপালে কবা পিছত মই বুজাই দিম বাট নিজে ফার্স্ট আগত বুজিবা পিছত নিজে কৰিব ট্রাই কৰিবা C5H10O2 এনেকে আছে ন এতিয়া মই তোমাক এটা মানে মানে কেনে কো ষ্টাইল অফ পড়ে হেই ষ্টাইলটো শিকাই দিম এনেকে পাইছা ন 2 3 4 5 ওকে 2 3 হৈ গ'ল So, yet at my and a kidias now. 3 oh no, yet a dias at 2 it to the idea about 2 3 2 3 and a kidias. A kidak is an relative integral to my integration of NMR signal of the calcium. I'm an relative integral of monkey body question of short K RI. RI monkey is KSSR 2 is 2 3 is 2 2 is 2, 3. এটা তুমি গুতে add 10 পোৱা নাই রিলেটিভ ইন্টিগ্রেলে হদাই কি বুজায় টোটাল নাম্বার অফ প্রোটন বুঝা টোটাল নাম্বার অফ হাইড্রোজেনস আছে নাই 2 plus 3 5 5 plus 2 7 7 plus 3 10 এটো 10 10 আৰু গুতে এটো 10 সো এটা হৈ গলে তো টোটাল নাম্বার অফ প্রোটন সো এটা সোৱা তুমি এটা কাম কৰি লবা প্রথমে 2, 3, 2, 3, no? Are you interested in my name? 0, no? 0. You have 0 ppm, no? You have to be careful. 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 So, relative integral, I'm keep a row. 2 is 2. 3 is 2. 2 is 2, 3. So, here you have to be careful. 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 Simply বুজাবৰ কাৰণে মানে কেনেকৈ ষ্টাইল কৰিছা 2 3 2 3 টোটেল 2 plus 3 plus 2 plus 3 10 হৈ গ'ল নেক্সট 2 ৰ কাৰণে কি পাইছা তুমি কি 2 ট্ৰিপলেট টি 3 ৰ কাৰণে কি পাইছা সিংলেট 2 ৰ কাৰণে 1 2 মাল্টিপ্লে নহয় দে এটো 1 2 3 4 5 6 সেক্সটেট ন SX বুলি দিলো কারণ এটো আর এটোর মাঝে তলা কনফিউশন হবে পারে না সে SS এখানে একটু SX বুলি দিলো সেক্সটেট আর 3 কেন কি পাইছা ট্রিপলেট ওকে নেক্সট এটা এবিলা কি প্রোটনের কারণে তো আইছে না দুটা প্রোটনের কারণে এটো তিনটা প্রোটনের কারণে এটো তার মানে দুটা এই কম্পাউন্ড দুটা প্রোটনের কারণে কি পাইছা তুমি ট্রিপলেট নেবারিং কেটা হবে হেবিলা আমি উলাই লম ধরি লো আমি এটো এ টাইপের প্রোটন এটো ধরি লো সাইডে নিজে এটো ধরা এ টাইপৰ প্ৰটন এটো বি টাইপৰ এটো সি টাইপৰ এটো ডি টাইপৰ প্ৰটন তাৰ মানে এটো কি কি টাইপৰ এ তো এটো ধৰি লোৱা বস্তু সে ওকে এটো বি এটো সি এটো ডি এটা কি হ'ব ডেল ভ্যালু কি পাইছা ডেল ভ্যালু লেফট সাইডে বেছি রাইট সাইডে কম তাৰ মানে ডেল ভ্যালু কি এ বেছি দেন বি দেন সি দেন ডি ওকে এখিনি হৈছে তোমাৰ প্ৰাইমৰী কাম প্ৰথম কাম এটো দেখি গম পালা ট্ৰিপলেট কেতিয়াবা এই মানে ষ্ট্ৰাকচাৰটো নিদিয়ে মানে একচুৱেলি এই ষ্ট্ৰাকচাৰটো নিদিয়ে লিখি দিয়ে ট্রিপলেট কেইটা হাইড্রোজেনৰ কাৰণে রিলেটিভ ইন্টিগ্রেল দিব কেইটা হাইড্রোজেনৰ কাৰণে পাইছে হেটো দি দিব বুজিছানে
প্রতনত দে রিলেটিভ ইন্টিগ্রেল ফর প্রতন একেবারে এনেকুয়া ডাটাটো মানে কি ইয়ার পিছৰ এক্সাম্পলবিল এইটো আঁকি নিদিয়ে এনেকুৱা ট্ৰিপ্লেট চিপ্লেট লিখি দিব ট্ৰিপ্লেট বুলি অ'কে চ' সেইকাৰণে এনেকৈ লিখি লৈছোঁ চোৱা প্ৰথম আমি ষ্টাৰ্ট কৰোঁ এই নাম্বাৰৰ পৰা এইটো এই টাইপৰ প্ৰতন এইটো অ'কে এই টাইপ এই টাইপৰ প্ৰতনৰ কাৰণে কি আছে নাম্বাৰ এই টাইপ কি পাইছোঁ আমি ট্ৰিপ্লেট পাইছোঁ কেইটা প্ৰতনৰ কাৰণে ট্ৰিপ্লেট পাইছোঁ কোৱা কেইটা প্ৰতনৰ কাৰণে ট্ৰিপ্লেট পাইছোঁ মই কৈছিলোঁ সদায় ধৰা তোমাৰ মই এটা বস্তু আকৌ এবাৰ ৰিপিট কৰি দিওঁ চি এইচ টু চি এইচ চি এইচ থ্ৰী চি এইচ টু এক্স অ'কে এতিয়া এইটো যদি এ টাইপ দিয়ে এইটো বি টাইপ দিলা এই টাইপৰ প্ৰতনৰ কাৰণে যদি তুমি ট্ৰিপ মানে ধৰি ল'লোঁ মানে চোৱা তুমি এইটো এনেকুৱা ছিগনেল ন ইয়াৰ নেইবাৰিঙত কেইটা আছে দুটা এতিয়া এইচ এ টাইপৰ কাৰণে এন ইজ ইকুৱেল টু কিমান হ'ব টু প্লাছ ওৱান থ্ৰী এক দুই তিনি ট্ৰিপ্লেট ট্ৰিপ্লেটটো তুমি কেইটা প্ৰতনৰ কাৰণে পাইছা মানে কেইটা প্ৰতনৰ কাৰণে পাইছা কোৱাচোন এইখিনি কেতিয়াও কনফিউজ নহ'বা দেই ট্ৰিপ্লেটটো কেইটা প্ৰতনৰ কাৰণে পাইছা এই টাইপৰ প্ৰতনৰ কাৰণে এইচ এ টাইপ আৰু এইচ এই টাইপ প্ৰতন কেইটা আছে ইয়াত তিনিটা আৰু সেইমতে হাইটটো হ'ব হয়নে সেইমতে আমি হাইটটো চাওঁ চ' এইচ এ টাইপৰ কাৰণে তুমি ট্ৰিপ্লেট পাইছা কিন্তু স্প্লিটিংটো হৈছে নেইবাৰিঙৰ কাৰণে দুটা প্ৰতনৰ কাৰণে বুজিছা স্প্লিটিংটো নেইবাৰিঙৰ কাৰণে স্প্লিট হয় কিয় স্প্লিট হয় কোৱাচোন স্পিন স্পিন কাপলিং হয় হয়নে আমাৰ স্পিন স্পিন কাপলিং হ'লে তোমালোকৰ সেই এক্সাম্পলবিলাকতো কৰি দিছোঁ নহয় মই 2017ৰ যে এটা এক্সাম এক্সাম্পল আহিছিল কাপলিং নহ'লে সদায় ছিংলেই হিচাপে থাকি যায় এইটো কাপলিং হোৱাৰ কাৰণে স্প্লিট হ'বা আমি ট্ৰিপ্লেটটো এই তিনিটাৰ কাৰণে পাইছোঁ চ' এই দুটাৰ কাৰণে কি পাবা কোৱাড্ৰেট কোৱাড্ৰেট হ'লে কি হ'ব ইয়াতকৈ দুটাৰ কাৰণে এক দুই তিনি চাৰি ইয়াৰ হাইটটো অলপ কম হ'ব কাৰণ এইটো দুটাৰ কাৰণে কিন্তু স্প্লিটিংটো নেইবাৰিঙৰ কাৰণে হৈছে অ'কে হৈ যাব বাৰু পাৰিবা টেনশ্যন নাই ফাৰ্ষ্টটো অলপ হেৰি হ'ব বাকীখিনি হৈ যাব নাম্বাৰ এই টাইপ নাম্বাৰ এই টাইপ ট্ৰিপ্লেট অ'কে চোৱা লিখা ট্ৰিপ্লেট কেইটা প্ৰতনৰ কাৰণে দুটা তোমালোকক কৰিব দিম দে মই ট্ৰিপ্লেট কেইটাৰ কাৰণে ৰিলেটিভ ইণ্টিগ্ৰেল কেইবিলাক প্ৰতনে দুটা অ'কে দুটা প্ৰতনৰ কাৰণে ট্ৰিপ্লেট পাইছা চাই লোৱা নাম্বাৰ এই টাইপ দুটা প্ৰতনৰ কাৰণে ট্ৰিপ্লেট পাইছা চ' নেইবাৰিং প্ৰতন কেইটা হ'ব কোৱাচোন আচ্ছা এইখিনি আমি এতিয়া মুচি দিব পাৰোঁ বুজিছা নাই এইখিনি আমাক আৰু নালাগে তোমালোকক মই ইয়াৰ এক্সাম্পলবিলাকক এইবিলাক আঁকি আঁকি নিদিওঁ ডাইৰেক্ট এইটো লিখি দিম ইয়াৰে ইয়াৰ পিছৰ এক্সাম্পলকেইটা ডাইৰেক্ট এইটো লিখি দিম এনেকুৱাকৈ মই বনাই লৈছোঁ মানে মই লিখি লৈছোঁ কপিত এইটো পিডিএফৰ পৰা মানে নিদিওঁ মই লিখি লৈছোঁ কপিত চ' এনেকুৱাকৈ বনাই লৈছোঁ তোমালোকে সেই মিলাই ল'বা হেৰিখনত কপিৰ লগত চ' এটা দেখাই দিলোঁ কেনেকৈ এই বস্তুটো যদি বনাই ল'ব পাৰে টেনশ্যন নাই চ' এন ইজ ইকুৱেল টু কিমান আচ্ছা ট্ৰিপ্লেট পালোঁ আমি নাম্বাৰ এ টাইপ ট্ৰিপ্লেট পালোঁ কেইটা প্ৰতনৰ কাৰণে দুটাৰ কাৰণে নেইবাৰিং কেইটা হ'ব যদি ট্ৰিপ্লেট হ'ব লাগে নেইবাৰিং প্ৰতন কেইটা হ'ব লাগিব দুটা অ'কে চ' কি হ'ব পাৰে কোৱাচোন কি হ'ব পাৰে ট্ৰিপ্লেট দুটা প্ৰতনৰ কাৰণে ট্ৰিপ্লেট পাইছা আচ্ছা দুটা প্ৰতনৰ কাৰণে ট্ৰিপ্লেট পাইছা ন অ'কে নেইবাৰিঙত কেইটা আছে দুটা চ' নেইবাৰিঙত দুটা হ'লে চি এইচটো হ'ব আৰু ট্ৰিপ্লেটটো কেইটাৰ কাৰণে পাইছা আকৌ দুটাৰ কাৰণে চ' চি এইচটো হয়নে হ'লে নহয় এনেকুৱা হ'ব ইফালে কিবা কিবি থাকিব মানে বস্তুটো ফৰ্মেটত আনি লোৱা তুমি ফৰ্মেটত কেনেকৈ আনিবা বস্তুটো বনাই ল'ব লাগিব ন এটা চোৱা এইটোতো এইটো যদি তুমি এইচ এই টাইপৰ বুলি ধৰা সেইকাৰণে ইয়াৰ তলত এটা এটা চিন দি দিম এইটোৱে কি বুজাব জানানে এইটোৱে নেইবাৰিং নহয় এইটোৱে এই টাইপ প্ৰতনটো বুজাব তাৰমানে এই দুটা প্ৰতনৰ কাৰণে এই দুটা এই দুটা প্ৰতনৰ কাৰণে এইটো এই টাইপ তাৰমানে এই দুটা প্ৰতনৰ কাৰণে তুমি কি পাইছা ট্ৰিপ্লেট পাইছা অফক'ৰ্চ ট্ৰিপ্লেট পাবা আৰু নেইবাৰিং দুটা এই নেইবাৰিং দুটা অ'কে চোৱা নেক্সট বি টাইপৰ কাৰণে কি আছে ছিংলেট ছিংলেট পাইছা কিন্তু তিনিটাৰ কাৰণে ন ছিংলেট ছিংলেট পাইছা ছিংলেট পাইছা কিন্তু তিনিটা প্ৰতন তিনিটা হাইড্ৰজেন চ' নেইবাৰিং কি হ'ব তিনিটা হাইড্ৰজেন আছে বাট নেইবাৰিং কি হ'ব কোৱা নেইবাৰিং কি হ'ব অ' আৰু এটা বস্তু ওলাব ৰৈ গ'ল আচ্ছা ঠিক আছে দি আছোঁ এইটো পিছত নেইবাৰিং কি হ'ব এন ইজ ইকুৱেল টু জিৰ' তোমালোকৰ মই ইমান টাইম যে ডাবল বন ইকু ভেলেণ্ট শিকালোঁ সেইটো ওলাব ৰৈ গ'ল আচ্ছা একো নাই ডাবল বন ইকু ভেলেণ্টটো ছাইডত ওলাই দিওঁ ডাবল বন ইকু ভেলেণ্ট ফৰ্মুলাটো চাই ল'বা নাম্বাৰ অফ কাৰ্বন আছিল না এইটো হৈছে কাৰ্বন প্লাছ ওৱান মাইনাছ এইচ প্লাছ এইচ টি ডিভাইডেড বাই টু প্লাছ এন বাই টু অ'কে কাৰ্বন কিমান আছিল ফাইভ ন ফাইভ প্লাছ ওৱান মাইনাছ হাইড্ৰজেন প্লাছ হেটাৰো এটম মনোভেলেণ্ট মই লিখি দিছোঁ দে হাইড্ৰজেন প্লাছ হেটাৰো এটম হেটাৰো এটম মানে ধৰা মনোভেলেণ্ট হেটাৰো এটম কি হ'ব পাৰে ফ্লৰিন ক্লৰিন এইবিলাক হ'ব পাৰে মনোভেলেণ্ট ভেলেঞ্চি ওৱান বাট হেটাৰো এটম হাইড্ৰজেনৰ নিচিনাই মানে ভেলেঞ্চি ওৱান চ' সেনেকুৱাতো নাই কোনো অকল হাইড্ৰজেন আছে হাইড্ৰজেন কেইটা আছে দহটা চ' টেন প্লাছ হেটাৰো এটম নাই জিৰ' ডিভাইডেড বাই টু অ'কে প্লাছ কি হ'ব
নাইট্রোজেন মানে ট্রাইভেলেন্ট আছে নাকি কিবা নাই 0/2 ট্রাইভেলেন্ট নাই এটাতো ট্রাইভেলেন্ট কোনো নাই সো 0/2 সো কিমান হবো 5+1 6 -10/2 5 সো ডাবল বন ইকুইভেলেন্ট হবো 1 ওকে ইয়ার পিছত চাবাচন তোমালোকে কি থাপ টুপ করব পারিবা সো ডাবল বন ইকুইভেলেন্ট আমি পালো 1 এতে মই মুছি দিম মুছি গেল আমি ডাবল বন ইকুইভেলেন্ট লিখু সো ডাবল বন ইকুইভেলেন্ট 1 1 হলে কি পাবো পারা তোমালোকে ডাবল বন হবো পারে 1 হলে কি হবো পারে ডাবল বন হবো পারে এতিয়া তুমি চোৱা ইয়াতে অক্সিজেনতো আছে দুটা অক্সিজেন দুটা আছে সো ডাবল বনটো কার্বন ডাবল বন কার্বন ডাবল বন কার্বনও হ'ব পাৰে বা কার্বন ডাবল বন অক্সিজেনও হ'ব পাৰে ওকে পিছত আমি চাই ল'ম এতিয়া চোৱা নেইবাৰিং কি হ'ল নেইবাৰিং চোৱা নাম্বাৰ বি টাইপত কি আছিল চিংলেট পাছত হাইড্ৰজেন কেইটাৰ কাৰণে পাইছোঁ চিংলেট তিনিটা হাইড্ৰজেনৰ কাৰণে চিংলেট পাইছোঁ ডেট মিনছ নেইবাৰিং কি তিনিটা হাইড্ৰজেনৰ কাৰণে চিংলেট পাইছোঁ মিনছ কি চিংলেট হ'ব লাগিলে নেইবাৰিং জিৰ' হ'ব চিংলেট কি হ'ব আচ্ছা তিনিটা হাইড্ৰজেন ন তাৰমানে কি CH3 এইটো কি টাইপৰ প্ৰটন বি এই তিনিটাৰ কাৰণে আমি কি পাইছোঁ চিংলেট তাৰমানে তাৰ নেইবাৰিঙত কি আছে অনলি এটা কাৰ্বন আছে যাৰ লগত কোনো হাইড্ৰজেন নাই আচ্ছা এইটো কেতিয়া থাকিব পাৰে এইটো আমি পিছতো বনাই ল'ব পাৰিম অ'কে এইটো পিছতো বনাই ল'ব পাৰিম পিছতো বনাই ল'ব পাৰিম এইটো নাম্বাৰ চি চোৱাচোন পিছত বনাই ল'ব পাৰিম ৰ'বা কিন্তু ইয়াৰ পিছতবিলাক তোমালোকে আগতেই পাৰিবা দুটা হাইড্ৰজেনৰ কাৰণে ছেক্স ষ্টেপ পাইছা অ'কে ছেক্স ষ্টেপ পাইছা দুটা হাইড্ৰজেনৰ কাৰণে অ'কে ডেট মিনছ নেইবাৰিং কি হ'ব ছেক্স ডেট মিনছ ছয়টা নেইবাৰিঙত কেইটা থাকিব লাগিব পাঁচটা অ'কে চ' পাঁচটা হ'লে কি হ'ব লাগিব দুটাৰ কাৰণে কিন্তু ছেক্স ডেট পাইছা তাৰমানে তোমালোকৰ CH2 লাগিব অ'কে ইয়াতে লিখি দিওঁ নেইবাৰিং কিমান এন ইজ ইকুৱেল টু 5 অ'কে দুটাৰ কাৰণে কি পাইছা ছেক্স ডেট তো এইটো কি টাইপৰ সি টাইপৰ ন সি টাইপৰ চ' কি হ'ব চি টাইপৰ প্ৰটন কেইটা আছে আমাৰ দুটা 2H2 হাইড্ৰজেন ন দুটা হাইড্ৰজেন চি টাইপৰ প্ৰটনৰ কাৰণে তুমি কি পাইছা ছেক্স ষ্টেট তাৰমানে নেইবাৰিঙত কি থাকিব লাগিব নেইবাৰিঙত কি থাকিব লাগে পাঁচটা কাৰ্বন চ' পাঁচটা কাৰ্বন যদি থাকিবলৈ কেনেকৈ থাকিব পাৰে এইটো এটা CH3 থাকিল ধৰা CH3 হ'ব বেলেগ কোনো অপশ্যন নাই কাৰ্বনৰ অলৰেডি ভেলেঞ্চি 1 ইফালে আছে চ' হাইড্ৰজেন তিনিটা CH4টো হ'ব নোৱাৰে ন হ'ব নোৱাৰে CH3 ইফালে তিনিটা গ'ল আৰু কেইটা লাগিব ইফালে দুটা অ'কে এনেকুৱা হ'ব লাগিব হয়নে এনেকুৱা হ'ব লাগিব চ' নেইবাৰিং এইটো চি টাইপৰ প্ৰথম তিনিটা ইফালে দুটা পাঁচটা তাতে পাঁচটা হ'ব লাগিব পাঁচটা হ'লে কি হ'ব ইয়াৰ যিটো মানে এইটো টাইপৰ যিটো ধৰা এইটো এইটো টাইপৰ তুমি চালা নেইবাৰিঙত পাঁচটা আছে তো কি পাবা 1 2 3 4 5 6 ছেক্স টাইপ পাবা নেক্সট হোৱা ডি টাইপ এইটো তিনিটা প্ৰটন এইটো ৰিলেটিভ ইণ্টিগ্ৰেল মিনছ তিনিটা প্ৰটনৰ কাৰণে ট্ৰিপ্লেট পাইছা অ'কে ট্ৰিপ্লেট ফৰ তিনিটা প্ৰটন অ'কে আৰু কি চ' নেইবাৰিং প্ৰটন কিমান হ'ব লাগিব ট্ৰিপ্লেট হ'ব লাগিলে কি হ'ব লাগিব হাইড্ৰজেন দুটা হ'ব লাগিব ন নেইবাৰিঙত থাকিলে দুটা থাকিব লাগিব আৰু প্ৰটন কেইটাৰ কাৰণে পাইছা তিনিটাৰ কাৰণে তাৰমানে CH3 তিনিটা প্ৰটনৰ কাৰণে এইটো কি টাইপ ডি টাইপ ন তিনিটা প্ৰটনৰ কাৰণে তুমি কি পাইছা তিনিটা প্ৰটনৰ কাৰণে তুমি কি পাইছা ট্ৰিপ্লেট চ' নেইবাৰিঙত কি হ'ব লাগিব CH2 এতিয়া আমি কিমান ধুনীয়াকৈ কৰিম চাবাচোন আমাৰ অলপো কনফিউজন নাথাকিব এতিয়া আমাৰ এইখিনি বস্তু মিলোৱা হৈ গ'ল লাষ্ট এইটো লাইন আছে আৰু ডাবল বন ইকুই বেলেন্স 1 পাইছোঁ ন অ'কে এতিয়া ইয়াৰ পৰা ষ্ট্ৰাকচাৰ ওলাব লাগিব অ'কে এ বি চি ডি এ বেছি দেন বি দেন চি দেন বি অ'কে এইখিনি মই ওপৰত লিখি দিম ডাবল বন ইকুই বেলেন্স 1 এইখিনি মই গুচি এইখিনিত লিখি দিওঁ অলপ CH2 আছে ন জাগা লাগিব ন প্ৰস্তুত কৰিব এইটো তোমাৰ আছিল এনেকুৱা এইটো এনেকুৱা আছিল অ'কে অ'কে এতিয়া আমি কি পাইছিলোঁ এইটো আছিল তোমাৰ এই টাইপ প্ৰথম অ'কে এতিয়া আমি কি পাইছিলোঁ ডাবল বন ইকুইভেলেন্ট 1 পাইছিলোঁ আৰু ডেল ভেলু ডাবল বন ইকুইভেলেন্ট পাইছোঁ 1 ডেল ভেলু পাইছোঁ এ বি চি
ओके एतिया तुमी हे करा काउंट करा किमान कार्बन पास्ता गोलने नै सवा फर्स्ट तुमी एता एता स्टाइलत काउंट करिबा ए जे तलत सिन मिलाक दिसा ए बी हेनेके काउंट करा एता कार्बन गोल 1 2 सिन दिया केता सवा दे कारण नेबारिंग केता यातो मिली থাকিबो गम पाबा बिषय 1 2 3 4 4টা গোল কার্বন সোয়া সিন দিয়া বিলাক সোয়া কারণ হেইটা টাইপৰে তো থাকিব ন হেইটা টাইপৰে থাকিব যেটা টাইপৰ কার্বন থাকে হেইটা টাইপৰে প্ৰথম থাকিব যদি প্ৰথম থাকে লগত 1 2 3 4 এ বি সি ডি 4টা কার্বন গোল ওকে হাইড্রোজেন সোয়া কেইটা গোল 2টা 2 3 5টা 5 2 7টা হাতে 3 10টা সিন দিয়া কেইটা 2 2 3 5 5 2 7 হাতে 3 10 10 হাইড্রোজেন গান ওকে এইখিনি গোল এইবিলাক লিখিব নালাগে মই বুজাবৰ কাৰণে দিছোঁ গান চান এইবিলাক লিখিব নালাগে অলৰেডি মানে গোল ন নেক্সট আৰু কি থাকিল চোৱা পাঁচটা কাৰ্বন দহটা তাৰমানে কেইটা তাৰমানে চাৰিটা কাৰ্বন আৰু দহটা হাইড্ৰজেন গ'ল তাৰমানে ওৱান কাৰ্বন এণ্ড টু অক্সিজেন লেফ্ট হয়নে নহয় ওৱান কাৰ্বন এণ্ড টু অক্সিজেন লেফ্ট দুটা অক্সিজেন লেফ্ট আৰু আমাৰ ডাবল বন ইকুই গেলেন কি ওৱান এতিয়া তুমিয়ে কোৱা কি হ'ব ডাবল বনটো মানে কি গ্ৰুপ প্ৰেজেণ্ট থাকিব এটা কাৰ্বন আৰু দুটা অক্সিজেন আছে বাকী এটা চাৰিটা কাৰ্বন দহটা হাইড্ৰজেন অলৰেডি গ'ল এটা কাৰ্বন আৰু দুটা অক্সিজেন বাকী আছে এটা কাৰ্বন আৰু দুটা অক্সিজেন বাকী আছে আৰু ডাবল বন ইকুই বেলেন হৈছে ওৱান ৰিংটো হ'ব নোৱাৰে ৰিং নহয় ট্ৰিপল বন নহয় নিশ্চয় কি হ'ব লাগিব ডাবল বন নিশ্চয় কি হ'ব লাগিব ডাবল বন চ' ডাবল বনটো কাৰ কাৰ মাজত হ'ব এতিয়া কাৰ্বন আৰু অক্সিজেনৰ মাজত যদি কাৰ্বন আৰু অক্সিজেনৰ মাজত হয় আমাৰ গ্ৰুপটো কি হ'ব এষ্টাৰ গ্ৰুপ নহ'ব চ' আমাৰ গ্ৰুপটো আমি কি পাই গ'লোঁ ইয়াতে এটা এষ্টাৰ গ্ৰুপ আছে আৰু এইটোৱে কি বুজাব এটা ডাবল বন ইকুইভেলেণ্ট চ' এই ওৱান ডাবল বন ইকুইভেলেণ্টটো হৈছে এইটো চ' আমাৰ কেইটা গুচি গ'ল চোৱা এটা কাৰ্বন দুটা অক্সিজেন আছিল বাকী এইখিনিও গুচি গ'ল চ' ধুনীয়াকৈ এতিয়া আমি ষ্ট্ৰাকচাৰ ওলাম চাবা কেনেকৈ ওলাম এইখিনি গুচি দিওঁ এতিয়া এইবিলাক চাই চাই ষ্ট্ৰাকচাৰ ওলাব লাগিব চ' কেনেকৈ এইটো ওলালোঁ গম পালা এইটো কেনেকৈ ওলালো চ' আমি এষ্টাৰ পাই গ'লোঁ অ'কে এতিয়া আমি আমাক লাগিব এই ভিডিঅ'টো চ' আমি কি পাই গ'লোঁ আমি পালোঁ এষ্টাৰ ন চি ডাবল বন ও তাৰমানে তুমি এতিয়া ডাইৰেক্ট ক'ব পাৰা মই যে এইটো লিখা নাছিলোঁ চিংলেটটো যে লিখা নাছিলোঁ কিয় লিখা নাছিলোঁ জানানে এই বস্তুটো ওলাবৰ কাৰণে এতিয়া তুমি চোৱা চিংলেট হ'ব লাগিলে চোৱা ইয়াতে আছিল ন তিনিটা হাইড্ৰজেনৰ কাৰণে তুমি চিংলেট পাইছা আৰু চিংলেট হ'ব লাগিলে কি হ'ব লাগিব কি হ'ব পাৰে কোৱাচোন তুমি চিংলেট হ'ব লাগিলে মানে কি হ'ব পাৰে ইয়াৰ নেইবাৰিঙত কি থাকিব লাগিব এটাও হাইড্ৰজেন থাকিব নালাগে যদি এটাও মানে ইয়াৰ নেইবাৰিঙত যদি এটাও হাইড্ৰজেন থাকিব নালাগে ইয়াত কেনেকুৱা হ'ব পাৰে হয় তোমাৰ ইয়াৰ এনেকুৱা হ'ব তাৰমানে এইটো তিনিটাৰ কাৰণে পাইছাতো চিংলেট তিনিটাৰ কাৰণে পাইছাতো এই তিনিটাৰ কাৰণে বি টাইপ ন হয় এনেকুৱা হ'ব পাৰে চি ডাবল বন ও বস্তু কৰি লিখি দিওঁ হয় এনেকুৱা হ'ব পাৰে ইয়াৰ লগত এটা অক্সিজেন থাকিব পাৰে অক্সিজেনৰ কাষতটো বেলেগ থাকিবই কিবা কাৰ্বনটো থাকিবই হাইড্ৰজেনটো নাথাকে কাৰণ আমাৰ এই গ্ৰুপটোৱে আছে বাকী ইয়াৰ পিছত তোমালোকে নিজে পাৰিবা দেই কৰিব ইমান বুজাই নিদিওঁ ইয়াৰ পিছত মই চি এছ থ্ৰী হয়নে হয় এনেকুৱা এটা হ'ব পাৰে কাৰণ এনেকৈ যদি থাকে তাৰ ভেলুটো কি হ'ব নেইবাৰিং প্ৰটন কি জিৰ' এই তিনিটাৰ কাৰণে আৰু এই তিনিটা কি কি টাইপৰ বি টাইপৰ ন এইটো হ'ব পাৰে নহ'লে কি হ'ব পাৰে ক'ত লিখি দিওঁ বাৰু এইটো হ'ব পাৰে নহ'লে আচ্ছা ইয়াতে লিখি দিওঁ অৰ কি হ'ব পাৰে চি ডাবল বন ওৰ লগতো চি এইচ টি থাকিব পাৰে এইটো তোমাৰ বি টাইপৰ প্ৰটন এই দুটা চান্স আছে এই দুটা চান্স আছে ইয়াতেও নেইবাৰিং প্ৰটন জিৰ' ইয়াতেও নেইবাৰিং প্ৰটন জিৰ' অ'কে দুটাই বিটাই কৰে এতিয়া কোনটো হ'ব এইটো চাই গম পাম অ'কে এইটো চাই গম পাম চ' আমি ষ্টাৰ্ট কৰোঁ এতিয়া ষ্ট্ৰাকচাৰটো বনোৱা এইবিলাক চাই ষ্ট্ৰাকচাৰ বনোৱা ষ্টাৰ্ট কৰোঁ অ'কে সেইবিলাক চাই ষ্ট্ৰাকচাৰ বনোৱা ষ্টাৰ্ট কৰোঁ এতিয়া তুমি কেনেকৈ কৰিবা চোৱা তোমালোকক মই এটা কথা আগতে কৈ থৈছিলোঁ চিডা এই গোটেইটো কি এটা ইলেক্ট্ৰন উইড্ৰয়িং গ্ৰুপ অ'কে ইলেক্ট্ৰন উইড্ৰয়িং গ্ৰুপ চ' ইয়াৰ লগত যদি প্ৰটন থাকে তাৰ কেমিকেল কেমিকেল চিল ভেলু সদায় ইলেক্ট্ৰন উইড্ৰয়িং গ্ৰুপৰ
কাহত থাকিলে সদায় বেছি হয় হয়নে, লেফট চাইডত আহে, ডাউন ফিল্ডৰ ফালে আহে। ইয়াৰে আকৌ ভাগ আছে, ইয়াৰে তোমাক মই এটা বস্তু শিকাই দিছিলোঁ, চি ডাবল বন ও ও চি এইচ থ্ৰী, এইটো ধৰা এটা, এইটো ধৰা এটা আছে, দুটা ইলেক্ট্ৰন উইড্ৰয়িং গ্ৰুপৰ কাষত আছে, কিন্তু এইটো ধৰা এ টাইপ, এইটো বি টাইপ, হ'ব এইটো নহয় এইটো এ টাইপ, এইটো বি টাইপ, কিন্তু এইটো যিহেতু ইলেক্ট্ৰন উইড্ৰয়িং গ্ৰুপ হয় ঠিকে আছে মানিছোঁ, কিন্তু এইটো যিহেতু অক্সিজেনৰ লগত আছে, অক্সিজেনটো কাৰ্বনৰ তুলনাত বেছি ন, মানে অক্সিজেনৰ লগত যিহেতু ডাইৰেক্টলি লিংক হৈ আছে, গতিকে ইয়াৰ ভেলুটো ইয়াতকৈ বেছি হ'ব, বুজিছা? এইটো আছে কিন্তু এইটো কাৰ্বনৰ লগত আছে, এইটো অক্সিজেনৰ লগত আছে, চ' এইটো এইটো ফৰ্মুলা এপ্লাই কৰিম আমি, অ'কে, এইটো ফৰ্মুলা এপ্লাই কৰিম। চ' আমাৰ ফাৰ্ষ্ট আমি ইয়াৰ পৰা ষ্টাৰ্ট দিওঁ, ষ্ট্ৰাকচাৰ বনাব ষ্টাৰ্ট কৰোঁ, অ'কে, চি ডাবল বন ও, চি ডাবল বন ও, এতিয়া তোমাৰ অক্সিজেনৰ কাষত যদি আমি বি টাইপৰ প্ৰটনটো দিওঁ, দুটা আছে ন চান্স, এইটো চান্স আছে এটা ন, এইটো এটা চান্স আছে, ছিংগলেট হ'ব লাগিলে, এইটো বি টাইপৰকে, অক্সিজেনৰ কাষত যদি আমি এইটো দিওঁ, এইটো কি বি টাইপৰ প্ৰটন, তেতিয়াহ'লে বি টাইপৰ, এই ইয়াতেতো এটাই গ্ৰুপ আছে ইলেক্ট্ৰন উইড্ৰয়িঙৰ, আৰুতো বেলেগ অক্সিজেন চক্সিজেন নাই, তেতিয়াহ'লে বি টাইপৰ প্ৰটনৰ কেমিকেল শ্বিফ্ট ভেলুটো চবতকৈ বেছি হ'ব লাগিব, অ'কে, কিন্তু এইটোতো নহয়, এইটোতো নহয়, এৰে বেছি, চ' আমাৰ আমাৰ এইটো স্ক'প নাই যে আমি বিটো ডাইৰেক্ট অক্সিজেনৰ কাষত দিওঁ, চ' আমি অক্সিজেনৰ কাষত কি দিব লাগিব, এই টাইপৰ প্ৰটনটো, কাৰণ ইয়াৰ কেমিকেল শ্বিফ্ট ভেলু বেছি, চ' আমি এইটো দিব লাগিব, এই টাইপৰ প্ৰটন আমি দিয়া ষ্টাৰ্ট কৰোঁ, অ'কে, চ' এই টাইপৰ প্ৰটনটো তুমি দিয়া, এই টাইপৰ প্ৰটনত কি আছে, চি এইচ টু স্পেচে নাই ন, স্পেচ নাথাকিলে দিগদাৰ, চ' আমাৰ কি হ'ল, আমাৰ এইটো কেঞ্চেল হ'ল, চ' আমি অক্সিজেনৰ কাষত চি এইচ থ্ৰী বি টাইপৰটো দিব নোৱাৰোঁ, হয়নে, বি টাইপৰটো দিব নোৱাৰোঁ, কিয় নোৱাৰোঁ, কাৰণ বিৰ ভেলুটো এতকৈ কম, চ' অক্সিজেনৰ কাষত আমাৰ দিব পৰা এটাই আছে, সেইটো হৈছে এই টাইপ, কাৰণ ডেল ভেলুটো বেছি, চ' আমাৰ এইটো কেঞ্চেল হ'ব, এইটো কেঞ্চেল হ'ব, এইটো আমাক থাকিব, অ'কে, চ' এইটো আমি মুচি দিওঁ, দেখিছানে, ইয়াৰ পিছত ডাইৰেক্ট ওলাব পাৰিবা, এনে ইমান টাইম নালাগে, চ' আমাৰ এইটো হ'ব, এনেকৈ দিব লাগিব, চ' আমাৰ অপশ্যন কোনটো থাকিল, এইটো চি চিৰ কাষত দিব লাগিব আমি, হয়নে, এইটো দিব লাগিব, বুঝিছা, সেইটো আমাৰ কিয় কেঞ্চেল হ'ল, ডেন ভেলুটো নহ'লে বেছি হৈ যায়, দুটা অপশ্যন আছিল ন ছিংলেট হ'বৰ কাৰণে, দুটা এটা হৈছে, এতিয়া আমি ষ্টাৰ্ট কৰোঁ, অ'কে, চ' চি ডাবল বন ও, চি ডাবল বন ও ও, অক্সিজেনৰ কাষত আমি কি দিব লাগিব, এই টাইপৰ প্ৰটন, যিহেতু চবতকৈ বেছি, চ' এই টাইপৰ প্ৰটন কি আছে, চি এইচ টু, চি এইচ টু আছে, এইটো হৈছে তোমাৰ এইটো হৈছে তোমাৰ এই টাইপ, অ'কে, এইটো হৈছে এই টাইপ, অ'কে, এইটো হৈছে এই টাইপ, এইটো হৈছে এই টাইপ, ইয়াৰ কাষত কি আছে আৰু এটা চি এইচ টু, এনেকৈতো থাকিব লাগিব, কাৰণ এই টাইপৰ কি হ'ব লাগিব, ট্ৰিপ্লেট হ'ব লাগিব ন, নেইবাৰিঙত দুটা থাকিবই লাগিব, ত' ইয়াতে হ'ল তোমাৰ চি এইচ টু, অ'কে, এইখিনিলৈকে বনাই চাওঁচোন, বনাইছোঁ বনাই চোৱাচোন প্ৰথমে, চ' চি এইচ টু হ'ল, নেক্সট ইফালে কি থাকিব লাগিব, এই টাইপ গ'ল আমাৰ বি টাইপ, চোৱা বি টাইপৰ কাষত কি আছে, চি ডাবল বনৰ কাষত আছে ন, এইটো বি টাইপৰ প্ৰথম চি ডাবল বনৰ কাষত, চ' এইফালে হ'ল তোমাৰ চি এইচ থ্ৰী, এইটো হৈছে বি টাইপৰ প্ৰথম, অ'কে, বি টাইপৰ প্ৰটন, নেক্সট কি থাকিলে আমাৰ চি আৰু ডি, আৰামছে হ'ব, চি আৰু ডি চোৱা, চি টাইপৰ প্ৰটন কি আছে, চি এইচ টু ন, চি এইচ টু আছে, তুমি ভালকৈ এবাৰ চোৱাচোন, এই চি এইচ টুটোৱে এই চি এইচ টু নহয় জানো, তুমি চোৱা ভালকৈ, এই চি এইচ টুটোৱে এই চি এইচ টু হয়নে নহয় চোৱা, তাৰমানে চোৱা, এই চি এইচ টু মানে তোমাৰ এই যে চি এইচ টুটো আছে, এইটো চি টাইপৰ প্ৰটন হয়নে নহয় তুমি চাই পেলাই মোক কোৱা, মই তোমাক বনাই দিওঁ ধুনীয়াকৈ, চাবা তাৰমানে এইটো তলত লিখোঁ দেই, চি এইচ থ্ৰী, চি ডাবল বন ও, ইয়াতে আছে চি এইচ থ্ৰী, এইটো হৈছিল তোমাৰ এ টাইপ, এইটো বি টাইপ, এইটো চি টাইপ, এইটো চি টাইপৰ প্ৰটন হয়নে নহয় তুমি চাই পেলাই মোক কোৱা, এই চি এইচ টুটোৱে এই যে বি টাইপৰ মানে এ টাইপৰ প্ৰটনৰ কাষত যিটো লগ লাগি আছে চি এইচ টুটো, তাৰ কাৰণেওতো পিক পাম ন, তাৰ কাৰণেও এই পিক পাম, চ' এই চি এইচ টুটোৱে এই চি এইচ টুটো, তুমি মানে মিলাব লাগিব এনেকৈ, কাৰণ চি এইচটো মই কাষত ইয়াতে দি দিছোঁ ন গেছ এডাল, ত' সেই এই যে চি এইচ টুটো আছে এই টাইপৰ প্ৰটনৰ কাষত যিটো চি এইচ টু আছে, এটাটো এটা চাইডটো কি লগ লাগিল আমাৰ অক্সিজেন, সেই অক্সিজেনটো লগ লাগিল ন, এটা চাইড এই অক্সিজেনটো, এটা চাইডটো আমাৰ অক্সিজেন লগ লাগিল, এইটো এইটো যিটো এই টাইপৰ প্ৰটন, এই টাইপৰ প্ৰটনৰ এটা চাইডতো অক্সিজেনটো লগ লাগিল, অ'কে,
এটা সাইডে অক্সিজেন লগে লাগিল বাকু এটা সাইডে গেছে সি এইচ টু সি এইচ টু ইফালে তো লগ লাগিব পারিব এই সি এইচ টু লগ লাগা এইটো সাইডে হৈছে তোমাৰ এইটো সি এইচ থ্রি মিথাইল এটা আছে সো তো চোৱা তুমি সি এইটো সি টাইপৰ পতন হয় না নহয় সি টাইপৰ কাষত এটা সি এইচ টু গ্ৰুপ আছে এটা সি এইচ থ্রি তাৰমানে নেইবাৰিং পতন কিমান ইয়াত তিনি দুই পাঁচ পাঁচ মিনচ আমি কি পাম তাৰ সেক্সটেট পাম এইটো সেক্সটেট সো আৰু বাকী হৈ গ'ল ডি নাম্বাৰটো চোৱা ডি নাম্বাৰৰ প্ৰথম কোনটো কোৱাচোন এতিয়া তুমি এ বি চি এইটো হৈছে ডি হয়নে নহয় চোৱা ডি নাম্বাৰৰ নেইবাৰিং ছেটছ টু চ' এনেকৈ ষ্ট্ৰাকচাৰ ওলাই হয় গতিকে আমাৰ কম্পাউণ্ডটো কি পালা নামটো নামটোও লিখিব পাৰিবা নামটো কি মিথাইল এইটো এষ্টাৰ ন মিথাইল প্ৰপানোয়েট হয়নে নহয় মিথাইল এইটো মিথাইল আৰু এক দুই তিনি তিনিটা আছে ন চ' কি হ'ব প্ৰপানোয়েট মিথাইল প্ৰপানোয়েট এতিয়া তুমি ডেল ভেলুকেইটা মিলাই চোৱাচোন মিলিছে নে নাই চ' ষ্ট্ৰাকচাৰটো পাই গ'লা দেখিছা এনে এমা ডাটা ইউজ কৰি কেনেকৈ ষ্ট্ৰাকচাৰ ওলাব পাৰি চ' ষ্ট্ৰাকচাৰ ডেল ভেলু মিলিছে নে চোৱা এই অফক'ৰ্চ এইটো ইলেক্ট্ৰন উইড্ৰয়িং গ্ৰুপ এই গ্ৰুপটো হয়নে ই ডাইৰেক্টলি অক্সিজেনৰ লগত লগ লাগি আছে চ' এই অফক'ৰ্চ বেছি হ'ব তাৰপিছত এই গ্ৰুপটোৰে আকৌ কাৰ্বনৰ লগত যিহেতু বি লগ লাগি আছে চ' বি বেছি হ'ব নেক্সট চোৱা নেক্সট অফক'ৰ্চ এইটো হ'ব ন ইয়াৰ নেক্সটোৱে যিহেতু এইটো আছে এৰ মানে ইলেক্ট্ৰন উইড্ৰয়িং গ্ৰুপৰ নেক্সটটো নেক্সটটো যিহেতু এইটো আছে আৰু এইটোতো দূৰত আছে ন ইয়াৰ পৰা চ' এইটো হ'ব এনেকৈ চ' ইমান ধুনীয়াকৈ হৈ গ'ল বস্তুটো অ'কে তোমালোকে যদি এই ষ্টাইলটো ভাল মই তাতে বহুত শ্বৰ্টকৈ লিখা গৈছে আমাক ক্লাছত মানে ইমান এনেকৈ দিয়া নাছিল বুজিছানে দিছে বুজাই দিছে ভালকৈ বাট শ্বৰ্ট শ্বৰ্টকৈ দিয়া মানে লিখোৱাটো শ্বৰ্টকৈ লিখাই দিছে সেইকাৰণে সেনেকৈ থাকি গৈছে কপি যদি তোমালোকৰ এইটো ষ্টাইল বেছি ভাল লাগিছে মোৰ এইটো লিখা ষ্টাইলটো তেনে তোমালোকে এইটো ষ্টাইলত লিখি ল'বা কপিত বেছি ইজি হয় মানে ক্লাছত আমাৰ যিটো তোমালোকৰ মই নোটটো দিছোঁ তাৰে ক্লাছৰ কপিত শ্বৰ্টকৈ লিখা আছে অ'কে আৰু এটা কৰি দিওঁ ৰ'বা বেছি কনফিউজনটো ক্লিয়াৰ হৈ যাব নেক্সটটো চোৱাচোন চি ফাইভ এইচ টেন ও টু অ'কে মই এটা কাম কৰোঁ তোমালোকৰ ইয়াতে হেৰিবিলাক দিয়া আছে চাগে ছিগনেলবিলাক মই ইয়াতে ওলাই লৈছোঁ দেই ৰিলেটিভ ইণ্টিগ্ৰেল কিমান আছে ওৱান ইজ টু থ্ৰী ইজ টু ছিক্স আছে নে এনেকৈ চাই ল'বা কপিত আছে নিশ্চয় আছে মই বনাই লৈছোঁ বস্তুটো ওৱান ইজ টু থ্ৰী ওৱান প্লাছ থ্ৰী ফ'ৰ ফ'ৰ প্লাছ ছিক্স টেন হয়নে দহটা আছে প্ৰথম এইটো দহটা প্ৰথম নেক্সট কি আছে ছেপ্টেট অ'কে ওৱানৰ কাৰণে তুমি কি পাইছা ছেপ্টেট এটা প্ৰটনৰ কাৰণে ছেপ্টেট পাইছা প্ৰথমটো ছেপ্টেটটো এটা কাম কৰোঁ চাবা এছ বুলি নিলিখোঁ এছ পি বুলি লিখি থৈ দিওঁ ছেপ্টেট অ'কে তেতিয়া বুজি পৰি যাব কাৰণ এইটো ছিংলেট আছে ন নহ'লে কনফিউজ হৈ যাবা এছ এছ এইটো ছিংলেট আৰু এইটো ডাবলেট অ'কে হৈ গ'ল নেক্সট আমাৰ কি কাম আমি ধৰি ল'ম যে এইটো এ টাইপৰ প্ৰটন এইটো বি টাইপৰ এইটো চি টাইপৰ আৰু তেতিয়া কি হ'ব ডেল ভেলু তোমালোকে সেই সেইটো চাই পেলাই চাৰ্টখন চাই পেলাই গম পাবা এইটো আগত আছে এইটো পিছত দেন এইটো পিছত লেফ্ট চাইডে কোনটো আছে চবতকৈ এইটো চ' এ বি চি এতিয়া বনাব লাগিল আমাৰ ফাৰ্ষ্ট কাম হৈছে ডাবল বন ইকুইভেলেণ্ট ডাবল বন ইকুইভেলেণ্ট চোৱা ফাইভ ডাইৰেক্ট কৰিম ফাইভ প্লাছ ওৱান মাইনাছ হাইড্ৰজেনে আছে বেলেগ তোমাৰ হেতাৰো এটা মনোভেলেণ্ট নাই চ' টেন প্লাছ জিৰ' ডিভাইডেড বাই টু প্লাছ কি নাইট্ৰজেন মানে ট্ৰাইভেলেণ্ট কোনো নাই ট্ৰাইভেলেণ্ট এটা নাই চ' জিৰ' বাই টু চ' কি হ'ল ছিক্স মাইনাছ টেন বাই টু ফাইভ ইজ ইকুৱেল টু ওৱান অ'কে এতিয়া তোমালোকৰ ডাইৰেক্ট মই কৈ থাকিব নালাগে তোমালোকৰ গমেই পাইছা এটা কাম কৰিম গুচি দিওঁ আচ্ছা ঠিক আছে এতিয়া তোমালোকে গমেই পাইছা এতিয়া এইবাৰ তোমালোকে সেনেকৈ উলিয়াই ল'ব পাৰা এতিয়া তোমালোকে গমেই পাইছা কাৰ্বন অক্সিজেন দুটা আছে ন অক্সিজেন দুটা আছে চ' তোমালোকে সেই গ্ৰুপেই পাবা ডাবল বন ইকুইভেলেণ্ট ওৱান ন ৰিংটো নোপোৱা ট্ৰিপল বনটো নোপোৱা ৰিং নোপোৱা ট্ৰিপল বন নোপোৱা পাব পাৰা যদি এটা চি ডাবল বন ও এষ্টাৰ গ্ৰুপ পাবা আগৰটোৰ নিচিনা এতিয়া যেনেকৈ যিমানে বেছি প্ৰেক্টিছ কৰিবা সিমানে বেছি মানে সহজে কৰিব পাৰিবা কম টাইমত চ' এষ্টাৰ গ্ৰুপ হ'ব তথাপি মই তোমালোকক মানে ছেটিছফেকশ্যনৰ কাৰণে দেখাই দিম মই কৈয়ে দিলোঁ চোৱা এষ্টাৰ গ্ৰুপ পাবা মই মানে তোমালোকৰো এনেকুৱা হ'ব দেখি পেলাই কৈ দিব পাৰিবা কি থাকিব বা তোমালোকক কৰি দিম মই টেনশ্যন ল'ব নালাগে ডাবল বন একো বেলেগ ওৱান পালা ন অ'কে চ' ডাবল বন একো বেলেগ আমি কি পালোঁ ওৱান ওৱান পালোঁ চ' ফাৰ্ষ্ট আমি কি কৰোঁ এই টাইপটো চাওঁ ন এই টাইপ এই টাইপৰ আমি কি পাইছোঁ ছেপ্টেট অ'কে এই টাইপৰ কি পাইছোঁ ছেপ্টেট কেইটা প্ৰটনৰ কাৰণে পাইছোঁ এটা প্ৰটনৰ কাৰণে অ'কে নেইবাৰিং কিমান হ'ব কোৱাচোন ছেপ্টেট যদি হয় সাতটা নেইবাৰিং কেইটা হ'ব লাগিব ছয়টা আমাৰ কি হ'ব এটা প্ৰটন ন চি এইচ
এটা প্ৰটন কাৰ্বনৰ লগত এটা থাকিব এইটো কি এইটাই নেইবাৰিং যদি ছয়টা হ'ব লাগে অফকোৰ্চ এনেকুৱা হ'ব লাগিব চি এইচ থ্ৰী থ্ৰী প্লাছ থ্ৰী তিনি তিনি ছয় হয়নে নহয় ইয়াৰ নেইবাৰিং কাৰ্বন এইটো এইটো তিনি তিনি ছয় সেই ছয়টা প্ৰটনৰ স্প্লিট হৈ পেলাই কি হ'ব এই ছয়টা প্ৰটন আৰু ইয়াৰ লগত কাপলিং হৈ পেলাই কি হ'ব ছেপ্টেড হ'ব এই টাইপ গ'ল দুই টাইপ চোৱা ছিংলেট কেইটা কাৰণে তিনিটাৰ কাৰণে অ'কে ছিংলেট তিনিটাৰ কাৰণে অ'কে নেইবাৰিং কি হ'ব লাগিব জিৰ' সেইবাৰৰ নিচিনা এইবাৰ মই আচ্ছা ঠিক আছে নেইবাৰিং যদি জিৰ' তিনিটাৰ কাৰণে পাইছে ন চি এছ থ্ৰী এষ্টাৰ গ্ৰুপটো আছে হয় এইটো হ'ব হয় এইটো হ'ব নহ'লে কি হ'ব এইটো হ'ব এতিয়া তোমালোকে ডাইৰেক্ট ক'ব পাৰিবা এইটো নহয় এইটো হ'ব এইটো নহয় এইটো হ'ব কিয়নো এৰ ভেলু ডেল ভেলু এৰ বেছি হয়নে এতিয়া তোমালোকে ডাইৰেক্ট ক'ব পাৰিবা এইটো অৰ এইটো ন এইটো নহয় এইটো হ'ব কাৰণ এইটো অক্সিজেনৰ লগত যদি থাকে মিঠাইলটো কাৰণ তিনিটা প্ৰটনৰ কাৰণে আছে ন এইটো এ টাইপ এইটো বি টাইপ ন তিনিটাৰ কাৰণে কি পাইছা তুমি এইটো কি টাইপ বি টাইপ অ'কে কাৰণ তিনিটা তিনিটা প্ৰটনৰ কাৰণে তুমি কি পাইছা ছিংলেট পাইছা চ' নেইবাৰিঙত অক্সিজেনো থাকে কাৰণ এষ্টাৰ গ্ৰুপ মই কৈ দিছোঁ নে এষ্টাৰ গ্ৰুপ হ'ব পাৰে যিহেতু অক্সিজেন দুটা আছে আৰু ডাবল বন ইকুৱেল হ'লে যিহেতু এটা পাইছা ওৱান পাইছা চ' এষ্টাৰ গ্ৰুপ হ'লে চি ডাবল বন ও ও অক্সিজেনৰ লগত থাকিলেও সি ছিংলেটে দেখাব এই তিনিটা প্ৰটনে যিহেতু নেইবাৰিঙত এটাও নাই কাৰ্বনৰ লগত থাকিলেও দেখাব বাট আগৰটোৰ নিচিনা আৰু তোমাৰ ডেল ভেলুটোতো ইয়াৰ লগত যদি থাকে ডেল ভেলুটো বি টাইপৰ প্ৰটনৰ বেছি হ'ব লাগিব যিহেতু এইটো বি টাইপৰ প্ৰটন কিন্তু আমাৰ এ টাইপৰহে বেছি ন চ' অক্সিজেনৰ লগত চান্স আছে তোমাৰ চি এইচৰ ইয়াৰ চান্স আছে যদি এইটোৰ লগতে আছে চ' এইটোৱে হ'ব এইটো নহয় নেক্সট চি তথাপি তোমালোকে যদি একবাৰটো কৰিব টান পাইছা এইটো ৰাখি থৈ দিব পৰা জাগা নেক্সট চি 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 আচ্ছা ডাবলেট ডাবলেট কেইটাৰ কাৰণে ছয়টা প্ৰটনৰ কাৰণে এইটোতো গমেই পাইছা আৰু নেইবাৰিং কি হ'ব লাগিব ডাবলেট যদি হ'ব লাগে ওৱান হ'ব লাগিব আৰু প্ৰটন কেইটাৰ কাৰণে ডাবলেট পাইছা ছয়টাৰ কাৰণে চ' এইটোৱে হ'ব এইটো এইটোৱে এই যে এই এই দুটা টাইপ এই এই এইটোতো এটা টাইপৰ প্ৰটন ন চি এইচ থ্ৰী চি এইচ থ্ৰী চি এইচ বুজিছা এই ছয়টা টাইপৰ প্ৰটন যে আছে এইটো কি এই দুটা এইখিনি কি টাইপৰ প্ৰটন চি টাইপৰ এই চি টাইপৰ প্ৰটনৰ কাৰণে কি পাবা ডাবলেট পাবা কিয় কাৰণ ইয়াৰ নেইবাৰিঙত ইয়াৰ নেইবাৰিঙত কি আছে এটা এটা হাইড্ৰজেন চ' কাপলিং হৈ পেলাই বা স্প্লিট কৰিব স্প্লিট কৰি কি পাবা তুমি ডাবলেট পাবা এই ছয়টা টাইপৰ কাৰণে ডাবলেট পাবা কাৰণ ইয়াৰ নেইবাৰিঙত এইটো আছে এটা আছে চ' এতিয়া তুমি এটা কাম কৰা আমাৰ এইখিনি হৈ গ'ল ন এতিয়া তুমি সেই আগৰ ষ্টাইলতো কৰিব পাৰা মই যেনেকৈ কৈছোঁ কৰিছিলোঁ কেইটা কাৰ্বন গ'ল চোৱাচোন যদি এইটো প্ৰথমতে যে প্ৰথমতে আমি এষ্টাৰটো লিখা নাছিলোঁ ন এতিয়া ধৰি লোৱা এইটোতো লিখা নাই ছিংলেটটো ধৰা তেনেকৈ ৰাখি থৈ দিছা চ' কেইটা টাইপৰ গ'ল চোৱা এটা কাৰ্বন গ'ল এটা দুটা তিনিটা চাৰিটা আচ্ছা এটা দুটা এই দুটা ধৰিছোঁ ন এটা দুটা ছয়টা ন এইটো দুটা ধৰিব লাগিব দুটাতে চিন্তিছোঁ এটা দুটা তিনিটা চাৰিটা চাৰিটা কাৰ্বন গ'ল হাইড্ৰজেন চোৱা এক একে তিনি চাৰি চাৰিটা চাৰিটা গ'ল চাৰি আৰু ছয় দহটা গ'ল কি ৰ'ল আমাৰ বাকী ধৰি লোৱা এইটো গ্ৰুপ এতিয়ালৈকে তুমি নাজানা আৰু ডাবল বনাই কৰিব লাগিব কিন্তু ওলাই ধৰিছা বাকী আৰু কি ৰ'ল এটা কাৰ্বন এইটো গ'ল এটা কাৰ্বন এণ্ড এটা কাৰ্বন আৰু দুটা অক্সিজেন হয়নে দুটা অক্সিজেন চ' ৰৈ গ'ল আৰু ডাবল বন ইকুই ভেলেন কি পাইছা ওৱান এটা কাৰ্বন দুটা অক্সিজেন ৰৈ গ'ল ডাবল বন ইকুই ভেলেন ওৱান পাইছা চ' কি হ'ব আমাৰ অফক'ৰ্চ কি হ'ব এষ্টাৰ চ' সেইকাৰণে আমি ইয়াতে কি লিখিছোঁ চোৱা এষ্টাৰ এষ্টাৰৰ আকৌ এতিয়া তুমি চোৱা এষ্টাৰৰ যিহেতু ডেল ভেলু এৰ বেছি চ' অক্সিজেনৰ এষ্টাৰটো ইলেক্ট্ৰন উইড্ৰয়িং গ্ৰুপ আগৰটোৰ নিচিনা চ' অক্সিজেনৰ কাষত থাকিলে চবতকৈ বেছি হ'ব ইয়াত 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 অলপমান কম হ'ব চ' আমাৰ যিহেতু বি এৰ বেছি দেন বি চ' বিটো ইয়াতে হ'ব গমেই পাইছা ষ্ট্ৰাকচাৰ কি হ'ব মই এতিয়া ডাইৰেক্ট ষ্ট্ৰাকচাৰ লিখি দিওঁ এইটো গুচি দিলোঁ এইটোৱে হ'ব আমাৰ হয়নে অক্সিজেনৰ কাষত হ'ব নোৱাৰে চ' ডেল ভেলু এইটো অ'কে চ' ডেল ভেলু আমাৰ কি আছিল এ কেইটা দিন বি কেইটা দিন চি আৰু আমি কি পালোঁ এটা এষ্টাৰলিং গেছ চ' এষ্টাৰৰ অক্সি এষ্টাৰৰ কাৰ্বনৰ কাষত অ'কে এইটো এষ্টাৰ গ্ৰুপ এষ্টাৰৰ কাৰ্বনৰ কাষত কি থাকিব আমি গমেই পালোঁ অক্সিজেনৰ কাষত অনলি এই টাইপৰ প্ৰটন থাকিব পাৰে কাৰণ এই চবতকৈ বেছি চ' এই টাইপৰ প্ৰটনটো তুমি লিখা চি এইচ তাৰ লগত আৰু কি আছে চি এইচ থ্ৰী চি এইচ থ্ৰী আৰু বি টাইপৰ প্ৰটনটো ক'ত থাকিব ইয়াতে কাৰ্বনৰ কাষত চি এইচ থ্ৰী চ' কেইটা টাইপৰ গ'ল এতিয়া এইটো এই টাইপ আছিল এইটো বি টাইপ আছিল এই দুটা চি টাইপ আছিল
চি চি এ পি ওকে সো কিমান ধুনীয়াকৈ ওলাব পাৰি সো এইটো হ'ল তোমাৰ ষ্ট্ৰাকচাৰ এই চি ফাইভ এইচ ইলেভেন অ' টুৰ ষ্ট্ৰাকচাৰ হৈছে এইটো অ'কে বাকী নেক্সট মই দি দিম বাৰু ৰ'বা এটা কাম কৰোঁ এইখিনি তুমি এইটো ষ্টাইলটো তোমালোকে লিখি ল'বা কেনেকৈ কৰিলোঁ মই এটা কাম কৰোঁ নেক্সট আৰু দিম বাৰু তাৰে আগত এটা কাম কৰিবাচোন যদি তোমালোকে নোৱাৰা তাৰমানে মই কৰি দিব লাগিব গম পাইছানে তোমালোকে এটা কাম কৰিবা মই কেইটামান চিন্তা এইকেইটা নিজে কৰিবাচোন তিনি নাম্বাৰ কৰি পেলাই মোক ক'বা পাৰিছানে পাৰা নাই যদি পাৰা নাই মই আকৌ ক্লাছত দি দিম তাৰমানে নিজে কৰিবা কপিটোত নোচোৱাকৈ কৰিবা খালি এই তোমালোকে ৰিলেটিভ ইণ্টিগ্ৰেল এইটো বস্তু বনাই ল'বা নিজে বুজিছা চ' এইটো এটা নাম্বাৰ ফ'ৰ চি ফাইভ এইচ টুৱেলভ অ' টু এইটো এটা অ'কে প্ৰথমে এই দুটাই কৰাচোন প্ৰথমে এই দুটাই কৰা হোমৱৰ্ক অ'কে এই দুটা হোমৱৰ্ক দিলোঁ বাকীখিনি নেক্সট ক্লাছত দি দিম ভাল লাগিছে আজি চ' থেংক ইউ এই দুটা হোমৱৰ্ক কৰিবা